এইয়া নৰসিংহ আৰু পিঠাগুড়িৰ সৈতে মায়ে জলপান বনাই দিছে। মই গা পা ধুই এতিয়া খাবলৈ লৈছোঁ আৰু সকলোকে মোৰ ফালৰ পৰা গুড মৰ্ণিং আৰু ভিডিঅ'টোও আৰম্ভ কৰোঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি ভাদৰ মাহৰ 4 তাৰিখ, ঘৰলৈ ভণ্টি আহিব, তাই জন্মৰ মাহ। আজি তাৰিখটো নহয় কিন্তু ভাদৰ মাহটোতে আমি তাৰিখটো বুলি কথা নাই, কিছুমানে তাৰিখতো পাতে, কিন্তু তাই যেতিয়াই মানে সময় সুবিধা মিলাই আজি আহি যাব, সেইটো কাৰণে ভাত পিঠা ঠিক কৰিম আৰু মুঠিয়া পিঠা বনাম আৰু কি কি বনাওঁ অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ ৰাতিপুৱা আৰু মই জলপান খাওঁ। ভাদৰ মাহত এনেও আমি খেতি উঠা পিঠা খাওঁ আৰু মা গৈছে মামা ঘৰলৈ হাঁহ আনিবলৈ। চীনা হাঁহ খোৱা হ'ব আজি। দেখুৱাবলৈ পাৰিম নে নোৱাৰিম নাজানো ভণ্টিহঁত অহাৰ পিছত, কাৰণ সকলোৰে কেমেৰা আগত ওলাবলৈ বেয়াও পাব পাৰে। তাই সুধি ল'ব লাগিব ওলাই নে নোলায়। যদি ওলাওঁ বুলি কয় মই দেখুৱাম বাৰু, আৰু মই কি কি কৰোঁ কি কি নকৰোঁ সেইখিনিকে দেখুৱাম। তেনেহ'লে ভিডিঅ'টো চাই থাকক। আৰু এইবোৰ একেবাৰে থলুৱা বস্তু খাই মই চবতকৈ ভাল পাওঁ, সেইটো কাৰণে আমাৰ ঘৰত খাই থকা হয় মাজে মাজে। এই জলপানটো মহানিম দি যেনেকৈ মই বনাইছিলোঁ, মোৰ ভিডিঅ' দিয়া আছে, আপোনালোকে চাবলৈ মন কৰিলে চাব পাৰিব। মোৰ মহানিমৰ জলপান বুলি এনেকৈ ভিডিঅ' এটা আছে, সেই ছেম ষ্টাইলতে এইটো মায়ে বনাই দিছে। নৰসিংহ দিলেতো বেছিয়ে ভাল হয়। এইবিলাক থলুৱা বস্তু মই খাই বহুত ভাল পাওঁ। আমি ৰাতিপুৱাই খাই লৈছোঁ কাৰণ কালি পিঠাগুড়ি খুন্দিছিলোঁ যে শেষত যিকেইটা মানে ৰৈ যায়গৈ ইমানকেইটামান, সেইকেইটাৰ পৰা বনাই দিছে। খাই লওঁ আৰু কি কি কৰোঁ দেখুৱাই থাকিম আপোনালোকক। মই বনাবৰ কাৰণে বস্তুখিনি ৰেডি কৰি ল'লোঁ আৰু অলপ অলপ দেখুৱাই দিছোঁ। এইটো লৈছোঁ ইডলি ষ্টেণ্ড, দুটামান ইডলিও বনাম। এইফালে ইডলিৰ কাৰণে বেটাৰ ৰেডি কৰি থৈছোঁ। এইকেইটা কালাৰ কৰি বনাম, কমকৈ লৈছোঁ কালাৰ কৰাৰ কাৰণে। আৰু এইফালে এইটো বৰা চাউলৰ পিঠা মই নিমখ আৰু পানী দি সানি থৈছোঁ। এইখিনি তেল দিয়া পিঠা বনাম, বেছি লোৱা নাই, আমাৰ মানুহ যিহেতু কম সেইটো কাৰণে কমকৈ লৈছোঁ। আৰু এইফালে ইডলি বেটাৰখিনি ৰেডি কৰি থৈছোঁ, এইখিনি বগাকৈ বনাম। আৰু আচল বস্তুটো এইফালে ভাত পিঠা আৰু মুঠিয়া পিঠাৰ কাৰণে আটা মৰা দি মই মঠি থৈছোঁ। আৰু এইখিনি মঠাখিনি দেখাই নাথাকিলোঁ আৰু আপোনালোকক, কাৰণ এইবিলাক বস্তু সকলোৱে জানে। আৰু এইফালে দুটা চেৰি লৈ লৈছোঁ, চেৰি দুটাই লৈছোঁ কাৰণ বেছিকেইটা ইডলি নবনাওঁ। আৰু এইফালে লৈ লৈছোঁ অকণমান ৰিফাইন, ষ্টেণ্ডডালত সানিব লাগিব। আৰু মায়ে ভাল বস্তু এটা আনি থৈছে ৰাতিপুৱাই, এইটো চিনি পাইছেনে, মেটেকা ৰাতিপুৱাই বুটলিলে মায়ে। এইখিনিতে আছিলে বাবে আপোনালোককো দেখুৱাই দিলোঁ। এয়া মাংসৰ লগত বনাম। প্ৰথমে মই ইডলিকেইটাই বনাই লওঁ। মই ষ্টেণ্ডডাল ৰেডি কৰি লওঁ, অকণমান ৰিফাইন সানি ল'ম যাতে ইডলিটো এৰাবলৈ সুবিধা হয়। এয়া সানি ল'লোঁ। এইবিলাক ফুল প্ৰচেছ মই নাই দেখুওৱা কাৰণ ইডলিৰ মোৰ ভিডিঅ' দিয়া আছে, আপোনালোকে চাব বিচাৰিলে চাব পাৰিব। অলপ অলপ দেখুৱাই গৈছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। এয়া মই প্ৰথমে সানি ল'লোঁ ৰিফাইন। মোৰ এই বেটাৰখিনি অকণমান ডাঠ হৈ গৈছে কাৰণ সানি থোৱা মোৰ 20 মিনিটমানেই হ'ল, বাকী কামবোৰ কৰি থাকোঁতে দেৰিয়ে হৈ গৈছেগৈ। আৰু এতিয়া অকণমান গাখীৰ দি ল'ম, বেছি ডাঠ হ'লে মানে খহটা হয় ইডলিটো দেখিবলৈ, সেইটো কাৰণে অকণমান গাখীৰ মিলাই লৈছোঁ। গাখীৰ দিয়ে মই মঠি লৈছিলোঁ এইখিনি। এইফালে এটা কুকাৰত মই পানী উতলাই ৰাখিছোঁ, 1 কাপমান পানী দি লৈছিলোঁ। আৰু এতিয়া ইডলিৰ ষ্টেণ্ডডাল মই ভৰাই দিম। আৰু এইফালে
মুখনিখনৰ চিটিটো আৰু গেছকেটডাল এৰুৱাই লৈছোঁ। এতিয়া এখন লগাই দিম। এইফালে বনাই আছোঁ তেল দিয়া পিঠা আৰু এইফালে ইডলিটো চেক কৰি লওঁ। এয়া ইডলি ফাটি গৈছেগৈ আজি, মানে মই ইনো দি বনোৱা নাই সেইটো কাৰণে। এয়া বেটাৰ অকণমান লাগি আহিছে আৰু এক মিনিটমান, এয়া অকণমান লাগি আহিছে, এখন ওপৰতে দি আৰু এক মিনিটমান ৰাখি দিছোঁ। আৰু এইফালে তেল দিয়া পিঠাটো বনাই আছোঁ কাৰণ খুব লৰালৰি হৈছে, সিহঁত আহি আছে, পাবহিয়ে, মোৰ ভাত পিঠাটো বনাবলৈ আছেই। অকণ অকণ দেখুৱাইছোঁ আৰু। মোৰ ইডলিকেইটা হৈ গ'ল, মই এৰুৱাই ল'লোঁ, এনেকৈ প্লেট এখনতে উলিয়াই থৈছোঁ এতিয়া। আৰু এইফালে মই মুঠিয়া পিঠাৰ কাৰণে এটা বনাই ল'ম। আৰু নাৰিকল আৰু চেনি লৈ লৈছোঁ, মই মুঠিয়া পিঠাকেইটাত ভৰাই দিম, ভৰাই দিলে খাবলৈ অকণমান ভাল হয়। এনেকৈ কৰি লৈছোঁ আৰু ইয়াতে এয়া চেনি নাৰিকল ভৰাই দিছোঁ। আৰু এনেকৈ আকৌ গোটেই পিঠাকেইটা মই এনেকৈয়ে বনাই ল'ম। এইফালে এটা চচত পানী উতলাই থোৱা আছিলে আৰু মায়ে অকণমান সহায় কৰি দিছে এখন চালনীত, এয়া পিঠাৰ লৈ চালনীত দি আছে। চালনীখনৰ ফুটাটো ডাঙৰ হ'লে ভাত পিঠাটো অকণমান ডাঙৰ ডাঙৰ হয়, দেখিবলৈ ভাল লাগে। কিন্তু এতিয়া ডাঙৰ ফুটা লগা আমাৰ চালনী নাই, সেইটো কাৰণে সৰু চালনীতে কৰিছোঁ, বেছি ডাঙৰ নহয় আৰু। এইফালে পিঠাটো হোৱাৰ লগে লগে ওপৰলৈ উঠি আহিব। আৰু আনফালে মই মুঠিয়া পিঠাকেইটা বনাই আছোঁ যে, সেইকেইটা বনাই লওঁ আৰু দেখাই থাকি। এয়া মোৰ প্ৰথম দিয়া ভাত পিঠাকেইটা হৈ গ'ল, এইকেইটা মই এতিয়া কাঢ়ি ল'ম। এইফালে আন এটা চচতো মই পানী উতলাই ৰাখিছোঁ কাৰণ মুঠিয়া পিঠাকেইটা বনাই আছোঁ আৰু গেছটো একেবাৰে লেতেৰা হৈ গৈছে, এইফালে মন নকৰিব কাৰণ পিঠাবোৰ পৰি যায় চালনীখনৰ পৰা, সেইটো কাৰণে বহুতেই লেতেৰা হৈ গৈছে। আৰু এনেকৈয়ে মই মুঠিয়া পিঠাকেইটা বনাই লৈছোঁ। এয়া প্ৰথম দিয়া মুঠিয়া পিঠাকেইটাও হৈ গ'ল, মই এইকেইটাও নমাই লৈছোঁ। এইফালে মোৰ ভাত পিঠাকেইটা হৈ গ'ল, ইমানকেইটাই বনালোঁ আৰু চালনীখন সৰু কাৰণে এয়া সৰু সৰু হৈছে। আৰু এইফালে বনালোঁ এয়া মুঠিয়া পিঠা, ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থৈছোঁ। আৰু সৰুকৈ এটা কেকো বনালোঁ লগতে, সেইটো দেখাই দিলোঁ অকণমান। ভণ্টিহঁত ওলাবলৈ বেয়া পালে আৰু প্লেটখনকে দেখুৱালোঁ, এনেকৈয়ে সজাই দিছিলোঁ লগতে কেকটো, এয়া দেখুৱালোঁ আৰু আপোনালোকক। চুংকুলি এফালে হা,
কি পাইছা তুমি? কি পাইছা? আইও পাইলো পাইলো পাইলো, জপক কই দিয়া। আইও জাপ মাই দিয়া, জাপ মাই দিয়া। এফালে চোৱা, আইও কি ভাঙিছা? আইও ভাঙিলি ও, পাইছা নে ভাঙিব? আইও জাপ মাৰি দিয়া ও, পাইবানে? এয়া আবেলি সময়ত ইহঁত দুটাই অকণমান খেলি আছে আৰু লগতে আমিও আছোঁ। আৰু ভণ্টিহঁত ওলাবলৈ বেয়া পালে কেমেৰাৰ আগত, উলিয়াবলৈ নহ'ল সিহঁতক। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ তেনেহ'লে বাই বাই।